ইউটিউব চ্যানেল বন্ধকল আজিৰ দিনটোতে খানাপারা ফিল্ডত যুক্ত চাকরি দেওয়া হবো বন্ধুসক হাজার হাজার লাখ লাখ মানুষের সাধারণ এই চাকরির উপস্থিত হবো আর হাজার হাজার লাখ লাখ মানুষ সাধারণত এই এক হাজার চাকরির উপস্থিত হবো আর এক হাজার চাকরি আপনাদের এইট পাসের চাকরি আছে টেন বাবে চাকরি আছে টেন পাছ প্লাস আই বাবে চাকরি আছে টুয়েলভ পাশেও চাকরি আছে সায়েন্স স্ট্রিম ভেকেন্সি চাকরি আছে বিএ পা চাকরি আছে ডিপ্লোমার চাকরি আছে আপনার আপনার বহুত বিভাগত মিলি আপনাদের এক হাজার চাকরি দিয়ে হব এই চাকরি সমূহ কোম্পানির চাকরি হয় কোনো ধরনের সরকারি চাকরি নহয় এই চাকৰিসমূহত কোনো ধৰণৰ ৰিটাৰ্ণ এক্সাম নহয় ইডুকেশ্যন কোৱালিফিকেশ্যনৰ ওপৰত ভিত্তি কৰি দিয়া হ'ব কোনো ৰিটাৰ্ণ নহয় কোনো বাইভাৰ নহয় বন্ধুসকল এই চাকৰি ডাইৰেক্ট দিয়া হ'ব আজিৰ দিনটোতে বন্ধুসকল আজি হৈছে বাইছ ডিচেম্বৰ তাৰিখ বাইছ ডিচেম্বৰ তাৰিখে আপোনালোকৰ সাধাৰণতে ৰাতিপুৱা ন বজাৰ পৰা ইতিমধ্যে ষ্টাৰ্ট হৈছে ভিডিঅ'টো বনোৱাৰ সময়তে বন্ধুসকল আৰু আপোনালোকৰ এই চাকৰিসমূহ পাবলৈ হ'লে আপোনালোকে সাধাৰণতে জব মেলাত খানাপাৰা ফিল্ডত আপোনালোকৰ গুৱাহাটী খানাপাৰা ফিল্ডত অসমৰ প্ৰতি প্ৰত্যেকটো জিলাতে প্ৰত্যেকটো গাঁৱৰ ল'ৰা ছোৱালীয়ে নিবনুৱাই আপোনালোকে অংশগ্ৰহণ কৰিব পাৰিব অসমত যে নিবনুৱা হাৰ কিমান বৃদ্ধি পাইছে আজি গম পাব যে খানাপাৰা ফিল্ডত যিমান সাধাৰণতে ল'ৰা ছোৱালী হ'ব সিমানে গম পাব যে এক হাজাৰ কোম্পানীৰ চাকৰিৰ বাবে কিমান লাখ লাখ ল'ৰা ছোৱালী একেলগে হৈছে বন্ধু অকল আৰু অসম এই যদি আপোনালোকে যদি এতিয়ালৈকে যাবলৈ বিচাৰে তেনেহ'লে যাব পাৰিব কাৰণ ৰাতিপুৱা ন বজাৰ পৰা আজিৰ দিনটোতে ৰাতিপুৱা ন বজাৰ পৰা বাৰু সাধাৰণতে ইফালে সাধাৰণতে পাঁচ বজালৈ সন্ধিয়া পাঁচ বজালৈ এই চাকৰি সাধাৰণতে মুকলি থাকিব আৰু সকলো আবেদন কৰিব পাৰিব অৰিজিনেল ডকুমেণ্টছ ইডুকেশ্যন কোৱিফিকেশ্যন সকলো অৰিজিনেল ডকুমেণ্টছ লৈ যাব আৰু আপোনালোকৰ আই ডি পাৰিব

একো নালাগে আৰু একো নালাগে বন্ধুসকল মই কৈছোঁ আইডি অৰিজিনেল ডকুমেণ্টছ সকলোবোৰ লৈ যাব ফটোষ্টেট কৰি লৈ যাব প্ৰতিটো অৰিজিনেল ডকুমেণ্টছ সাধাৰণতে ফটো ষ্টেট লৈ যাব আৰু অৰিজিনেলখিনি কপি লৈ যাব অৰিজিনেল কপিখন চোৱা হ'ব আৰু ফটোষ্টেটটো মোৰ জমা লোৱা হ'ব আৰু আপোনালোকৰ আইডি প্ৰুফ এখন লৈ গ'ল ভাল একো নালাগে বন্ধুসকল আৰু বেলেগ একো নালাগে আৰু আপোনালোকৰ সাধাৰণতে এই চাকৰিসমূহ কোম্পানীৰ চাকৰি হয় কোনো ৰিটাৰ্ণ একজাম নহয় হাজাৰ হাজাৰ লাখ লাখ ল'ৰা ছোৱালী একেলগে হ'ব আৰু এই চাকৰিৰ বাবে আপোনালোকে যদি এতিয়ালৈকে যাব বিচাৰে যাব পাৰিব কাৰণ ৰাতিপুৱা ন বজাৰ পৰা পাঁচ বজালৈকে আপোনালোকে সন্ধিয়া পাঁচ বজালৈকে এই চাকৰিৰ বাবে খোলা থাকিব সকলোৱে আবেদন কৰিব পাৰিব অসমৰ প্ৰত্যেকখন জিলাতে গাঁৱে বুয়ে সকলো চহৰ নগৰে সকলো ল'ৰা ছোৱালীয়ে যাই কিনে আবেদন কৰিব পাৰিব সকলোৱে চাকৰি পাব বিচাৰে যিসকলে ঘৰতে বহি আছে ৰিটাৰ্ণ এক্সাম পাছ কৰিব পৰা নাই বা বেলেগ বেলেগ চাকৰি পোৱা নাই বহুত দিন চেষ্টা কৰি আছে তেওঁলোকক মই অনুৰোধ জনাইছোঁ তেওঁলোকে যাওক আৰু এই কোম্পানী চাকৰি পাব আপোনালোকৰ সাধাৰণতে অলপমান উৎসাহিত হওক বা চেলাৰী হ'ল হ'ল আৰু আপোনালোকৰ হাতত চেলাৰী ভালেই হ'ব যিবোৰ ডিপ্ল'মা আছে বা আই টি আই আছে তেওঁলোকৰ চেলাৰী ভালেই হ'ব যিসকল হয় এইট পাছ চিম্পল তেওঁলোকৰ চেলাৰীটো কমেই হ'ব সকলোৱে গমেই পায় ইডুকেশ্যন কোৱিফিকেশ্যনৰ ওপৰত ভিত্তি কৰে কিমান আৰু এইবোৰ কোম্পানী চাকরি হয় এই চাকরি কোনোদিন সরকারি চাকরি নয় বহুতে ভাবব যে সরকারি চাকরি পালো বা ই করল বন্ধ করলে সরকারি চাকরি হয় সরকারে যোগদান আপনার থাকবেন কারণ সো ইলেকশন সরকার সাধারণ এবার উৎসাহিত বা সরকারের সাধারণত সরকারের এটো আপনার নিয়ম আর সরকার হাত লাগিব লগো কারণ কোম্পানি বাইরের পা কোম্পানির লড়ি নিবলে আপনাদের সরকারের সাধারণ চাকরি সময় সহযোগিতা করবো সেইভাবে কোথাও আর সরকার সাধারণত হাত থাকিবই আর আপনাদের সাধারণ ইতিমধ্যে এই চাকরি সম আজিৰ দিন